আজি মই মই ইউটিউব চেনেলৰ সকলো বন্ধুলৈ স্বাগতম। আজি মই আপোনালোকৰ লগত নতুন ব্লগ লৈ আপোনালোকক দেখা দিছোঁ। আজি মই হাজিৰা আছোঁ আমাৰ নৱঘৰৰ তাত কিবা এটা আয়োজন কৰিছে, তেনেহ'লে আপোনালোকে তাত গৈ মই আপোনালোকে কি পাঁচজনে মোক তাত নিমন্ত্ৰণ কৰিছে। মই আমাৰ ফেমিলি সকলোৱে যাব, কিন্তু মই এতিয়া অকলে যাওঁ। তো আকৌ আপোনালোকৰ লগত তাত দেখা পাম। এয়া মোৰ মা গাঁও চাব। এই ৰাজহুৱা এখন বাগান হয় আমাৰ গাঁওখনৰ, ৰাজহুৱা বাগান। এইখন জংগল হাবি কাটি ৰাইজৰ নামত এই বাগানখন খোলা হৈছে। চাওকচোন কি সুন্দৰ প্ৰকৃতিৰ সৌন্দৰ্য ৰাখি উপভোগ কৰক। এইফালে মই ঘূৰি দিছোঁ, আহিব। ইমান ধুনীয়া আমাৰ উজনি অসমটো আপোনালোকে জানেই, চাহ গছৰ কাৰণে বিখ্যাত। চাহ বাগানে কিমান প্ৰাকৃতিক সৌন্দৰ্যতা বৰাই দিয়ে আপোনালোকে নিশ্চয় জানে। ফাইনেলি মাৰ ঘৰ পালোহি, এই বাইকত আহিলোঁ ল'ৰাৰ লগত। এয়া মাৰ ঘৰ দেখুৱাই দিছোঁ মই, বহুত পুৰণি ঘৰ। মা দেউতা কোনো নাই, এতিয়া নবৌ থাকে আৰু সৰু ভতিজা যোৱাই, সৰু ভতিজ থাকে। গৈ আছোঁ, মই আপোনালোকক দেখুৱাই আছোঁ যে কি কাৰণে মাতিছে। মই আপোনালোকক কৈছোঁ, ইয়াৰ নবৌ আৰু ভতিজা যোৱাই সৈতে সৰু ভতিজী নতুন কাৰণীলৈ আজি চাৰিদিন পাঁচদিনমান হৈছে। আজি ইয়াৰ পাৰ্টি, লগতে আপোনাৰ নখোৱা আছে। এতিয়া আৰু কি আছে মই দেখুৱাই দিছোঁ আৰু কি কাৰণে আছে আপোনালোকৰ। আকৌ ছেকেণ্ড মই আপোনালোকক কোৱা নাছিলোঁ, এতিয়া মই দেখুৱাই আছোঁ আপোনালোকক। এই নতুনকৈ এই পাকঘৰ লৈছে, আজি নতুন পাকঘৰ এই বহনি হৈছে। সেইটো কাৰণে পাৰ্টি আপোনাৰ, আকৌ দেখুৱাই আছোঁ কি কি কৰিছে বনালে। এইবাৰ পাকঘৰ আগৰ কিটচেনটো ভাঙি মেলি আকৌ নতুনকৈ বনালে। মহিলা বহুত দুখ খাই আছে, মই আপোনালোকক দেখুৱাইছো। আৰু কি কৈছে মহিলাখিনি আছে, আৰু কিবা আছে চাওঁচোন কি কি আয়োজন কৈছে মই আপোনালোকক দেখুৱাইছো। আমাৰ টোপোলা ভাত এতিয়া মই আপোনালোকক ওচৰৰ পৰা দেখুৱাইছোঁ। মই বহুদিনৰ পৰা আপোনালোকক টোপোলা ভাত দেখুৱাৰ কথা আছিলে। এয়া নৱগৰাকীয়ে টোপোলা ভাত বনাই আছে, ভালকৈ চাব। অসমীয়া আহোম লগত বিয়া হৈছোঁ, গতিকে আপোনালোকে মোৰ কিটচেনৰ দুইটাৰে আপোনালোকে ৰেচিপি দেখি থাকে। গতিকে মই আজি মোৰ মা ঘৰলৈতো এয়া আমাৰ ট্ৰেডিশ্যনেলৰ ভাত টোপোলা, এয়া দেখুৱাই দিবা ধুনীয়াকৈ। আমাক দেখুৱাইছে এই টোপোলা ভাত, এইটো আমাৰ নকৰে মৰমৰ টোপোলা ভাত। আমাক কিনো চিনাকি মাজে মাজে দোৱান মাৰিম, আপোনালোকে বুজি নাপাব কিন্তু দেই, মাৰি দিছোঁ। এই আমাৰ ঘৰ গৃহস্থ মোৰ সৰু যোৱা এয়া এইগৰাকী মোৰ নবৌ, এয়া মোৰ ককাইদেউ নবৌ। তেওঁৱে মোৰ মা দেউতা মোৰ ককাইদেউ সকলো হয়। তেওঁ এয়া মোৰ একমাত্ৰ ককাইদেউ আছিলে, ককাইদেউ এই দুৰ্ঘটনাত 91 ঢুকালে। এতিয়া নবৌ আছে ঘৰখনত, আমাৰ এই পাকঘৰ দেখুৱাইছোঁ আমাৰ নক্তেসকলে। আপোনাৰ সেই পাকঘৰ চাং থাকে, আমাৰ এই বৰ চাং সৰু চাং, এইটো আমাৰ আহোমসকলৰ থাকে বাৰু চাংঘৰ, এই চাং থাকে থাকে আমাৰ পাকঘৰত থাকে সদায় সদায়। এই ভক্তসকলৰ যিটো উধান বুলি কোৱা হয় আমাৰ নীতি নিয়ম, নতুন ভাত চাউল এইখিনি আমাৰ মৃতকৰ পূজা কৰে। এইটো এয়া পূজা ঘৰ, মই আপোনালোকক ওচৰৰ পৰা দেখাইছোঁ। সৰু ভতিজী ভাগৰ নাতি লৈ কি আছে, এইটো আমাৰ ককাইদেউ ফটো লৈ তেওঁ মানে সন্মান কৰি আৰু ফটো দিছে। হাই কৈ দিয়া, নামটো কৈ দিয়া তোমাৰ। নমস্কাৰ, মোৰ নাম শ্ৰী ভাৰ্গৱজ্যোতি চেতিয়া। ভাৰ্গৱজ্যোতি চেতিয়া ইয়াত আইতাক ককাহঁতক এই পূজা কৰে, এই বেলেগকে পূজা কৰে ভাগৱজ্যোতি। এফালে এই ভাগ এই হাল হৈছে ভাগৱজ্যোতিৰ আইতাক আৰু ককা, ককাকৰ ফটো। এইফালে এইগৰাকী হৈছে মোৰ বয়াত মোৰ মা। এই চ আপোনালোকক মই আকৌ দেখুৱাই দিছোঁ মোৰ নৱঘৰ। এই ব্ৰাণ্ডাৰ এইখিনি, এইটো ব্ৰাণ্ডাৰ হয় আপোনাৰ দূৰৰ পৰা দেখুৱাই দিছোঁ। আপোনাৰ মই আকৌ দেখুৱাই আছোঁ, এইটো আপোনাৰ সোমোৱা গেট হয়, এইফালে দি এনেকুৱা সোমাই আহে। এইফালে ধৰক এইটো প্ৰতিৰোম হয়, কিন্তু আজি ইয়াত সমাজৰ সকলো সহায় গ্ৰহণ কৰিব তেওঁলোকে, গতিকে সপোনৰ বস্তু আঁতৰাই চোফাৰ আপোনাৰ বিচ বহাৰ চোফা টোফাৰ আঁতৰাই তেনেকুৱা আজৰাই থৈ দিছে। এইটো এটা ৰুম, বেডৰুমে হৈছিলে, বৰ্তমান কিটচেন বনোৱা সময়ত ইয়াতে কিটচেন কৰিছিলে দুদিনমান কাৰণে, এতিয়া আকৌ সেইফালে নিয়া হ'ল আজি নতুন পাকঘৰত। বলক আকৌ মই দেখুৱাই দিছোঁ, এইফালে আছে আপোনাৰ বেডৰুম ৰুম, দেখুৱাই আছোঁ মই আপোনাকক। সৰু ভতিজী যি জোঁৱাই ৰুম হয় এইটো, তেওঁলোকৰ
room hoy teloka bedroom water spasot kore mane ki hol ahajwa kori thake ghole namti thoy ghor ebu pane dui khon ghor teo dui khon ghor ahajwa kori thake eta noboko okol thake ibon mare gotike aji moi mande mo nobo bitor khon dekha jom bitor bolo baiot eta ki ki randi sa sa ha Kiki banana kue dia, gahori aku kumura alu miss kue lu. Bhati ada bhatiza, bhati ada lagi ya. Posola aru amat edisnya mana posola? Posola, posola boleh. Ini mas, niamis mangkon nukah kan ya aku mas. Ini file saya dia file janda. Bhatiza loh ya, hei. Nalar mana sih? Sendu bahu dunia send mai sih. Iya gahori aru. Kumura, alu, dan juga dimonate saya kon. Aru kalle. Itu niramis sabji. Niramis sabji mangkon nukwa kan ya? Aru kalle. Aru kalle ya dali. Dal. Kalle mas bunaya sih. Aku salad salad tuh asih. Kalle jola bhaji bunaya. Jola bhaji bunaya sih. Jola bhaji tupula kuisi. Tupula. Ya ma nobo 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 kayak ya ma jola aja jola bhaji, ha ya jola khuswa jola bhaji. Ekini anu kah tupula kuri dia ama hokolo jiman mana alu ya hiba tupula dia ama anu kah tradisional atau bosto anu kah bhak pora sak tupula bo coba dekha sak. Bawa dunia sen masa kah eh dangau poti jane ya kurang kuat biasa aja. Ego kah hokolo ke dangau. Aman dada soli kokade soli ego kah dangau. Kan polisi soli ikut aja di mana pun no. Oh, di Makut kakek? Oh, lo aduh tau udah oleh dia. Halai sana kan? Oh, halai bisa testi pura. Mau ya kaya sama testi sama? Dos testi. Jola di sini tadi bau halai sih. Ayo bawa pelanggan tradisional mau bosku kabel, amar nokte tradisional. Bahap, tupular, mangkok tupular, bahap kabel, ayo bawa pelanggan ketiaba. Kaya sabo? Ma dia nobo hot, bokot hokolnya bahar kabel amho kaisa. Ma apa nggak usah kau dekwa disu? Ejam kau medhi hoy kokado hoy. Kita, ama mana kia tupula bahar, au telur, kaho bati di tenaga, bokot hokolok tenaga, hat dia mana? Dari patut bulan ini dia, kita ejam bokot hat, tenaga. Hasil apa pasti dia? Bagaimana? Hasil apa? Oh, kue nang beri aku. Apa dia? Tuno itu YouTube aku buat aku. Mana jadu? Pulang ada naik hari ni. Apa dia umur 4 kilo? Tidak sekolah. Tidak sekolah. Eh ya, hekotnya kan mau husband ahi pale sosur bari, mana nobo gol. Rendo. Jadi kokai bu logot kaya sih logot bohi. Motor potong kaya sih. Iya tuh kol log ayu bari. Ya kan, nobo kita log pale. Nobo. Bawa dusta, kita dah homo homo ni, kita dah gosip apa tu, kol mul kau, udah. Jangan pakai kau. Eh, pasal bete. Bawa ke semua polis dia. Bawa dam na, itu dam gusya panggil silo dat dekat dia. Bawa saya kena ada. Ada, bawa gusya panggil silo dat tu. Bicara mana tayar boxing kilo silo mah komplit kita kita dah minum. Mana? Saya hafal boleh so? Hafal mana? Ini boleh mati. Hajar tak ibu merdeka. Horo gore pahalija Tako ami dimoy Tumare kupat ama Aje mo video do imanda hamo imdha isung khaibwa aje hol Ete khala ja bol raso Ablangya phala gile like, comment, share, logote subscribe ko bana pahimbo Tetele piyo kondo ako notum video re mo aplongo ako lopam Tetele aje bye bye